দৰ্শকসকল, আপোনালোকে চাই আছে আমাৰ ইউটিউব চেনেল ফুলফিল ইয়ৰ ড্ৰিম। আৰু আজি মোৰ সৈতে উপস্থিত আছে একদম আপোনালোকৰ মৰমৰ ধাৰাবাহিক অগ্নিৰ স্ক্ৰিপ্ট ৰাইটাৰ। পোনপ্ৰথমে আমাৰ বাইদেউ বাইবাৰ নামটো মই তেওঁৰ মুখেৰে জানিব বিচাৰিম। মোৰ নাম গীতিকা ঠাকুৰীয়া দাস। আৰু আপোনাৰ ইমান সুন্দৰ এখন ধাৰাবাহিক অসমৰ দৰ্শকক দিছে, উপহাৰ হিচাপে দিছে, আৰু কিনো ক'ম, দৰ্শকে আজি অগ্নি বুলি ক'লে সকলোৱে নিশা আঠ বজাত ৰং চেনেলত সকলোৱে ঘৰে ঘৰে চাগে বাজি থাকে অগ্নি, আৰু সেইটো ক্ৰেডিট মই আপোনাকে দিব লাগিব। আৰু ইমান সুন্দৰ কাহিনী লিখিছে আপুনি, সঁচাকৈ মানিব লাগিব। আমাৰ পোনপ্ৰথমে আপোনাৰ অকণমান ব্যক্তিগত জীৱনৰ বিষয়ে জানিব বিচাৰিম। আপোনাৰ জন্ম ক'ত হৈছিলে, আপোনাৰ পঢ়া শুনাৰ বিষয়ে, আৰু আপোনাৰ ফেমিলিত কোন কোন আছিলে? মোৰ জন্ম আমৰঙা বৰিহাটত, খৰাপাৰা বুলি কয় তাত। মোৰ মা দেউতা আছে, মোৰ মানে মাৰ ফালৰ মোৰ মা দেউতা দাদা বৌ আছে, ভণ্টি আছে, বিয়া হৈছে। আৰু মোৰ হাজবেণ্ডৰ ঘৰত মোৰ হাজবেণ্ড, মই, আমাৰ বাবা এটা আছে, প্ৰণৱৰ দাদা বৌ সেয়া আছে। মোৰ দেউতাৰ নাম আনন্দ ঠাকুৰীয়া, মাৰ নাম মন্দা ঠাকুৰীয়া। আৰু মই স্কুলিং কৰিছোঁ আমৰঙা বৰিহাট হাই ছেকেণ্ডাৰী স্কুলৰ পৰা, হাই ছেকেণ্ডাৰী আৰু ডিগ্ৰী কৰিছোঁ দক্ষিণ কামৰূপ মহাবিদ্যালয়। তাৰপিছত মই হিষ্ট্ৰীত এম এ কৰিছোঁ গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা। সুন্দৰ আপোনাৰ মানে শিক্ষা জীৱন। আৰু এতিয়া যদি মই আপুনি সুধোঁ যিখন অগ্নি ধাৰাবাহিক, মই তেওঁ তাৰ আগতে আপুনি বহুকেইখন ধাৰাবাহিক লিখিছে, যে ৰং জীৱনৰ ঢৌ, আৰু কি কি আছিলে, অভিমান, বহুকেইখন আপুনি দৰ্শকক অলৰেডি উপহাৰ দিছে আপুনি নিজে লিখি পেলাই স্ক্ৰিপ্ট। মই এতিয়া অগ্নিৰ মাজলৈ আহিছোঁ। অগ্নিৰ যিটো কাহিনী ইমান সুন্দৰ, ৰাজনৈতিকভাৱে ৰাজনৈতিকো জড়িত হৈ আছে, ইমান সুন্দৰ কাহিনী, মানে কেনেকৈ ভাৱটো আহিল মনত আপোনাৰ? কেনেকৈ আহিল বুলি ক'লে ক'ব নোৱাৰে, আচলতে চিন্তা চৰ্চাটো চলিয়ে থাকে ন, মানে কেনেকুৱা ষ্টৰী মানে এইবাৰ ৰাইজক দেখুৱাম, সেইটোৰ ওপৰত নতুন নতুন মানে মানে সেইটোক লৈ মানে ভাবিয়ে থাকোঁ যে এইবাৰ কিবা এটা নতুন দেখুৱাম, এনেকুৱাকৈ ভাবি থকা যায়। ফেমিলি অভিমান যিখন কৰিলোঁ সেইবোৰতো ফেমিলি ড্ৰামা কৰিলোঁ, এইবাৰ ভাবিলোঁ নাই এইবাৰ ফেমিলি ড্ৰামাটো কৰিমেই, আমাৰ অডিয়েঞ্চে ভাল পায়। তাৰোপৰি আমাৰ বৰ্তমান সমাজখনত যিবোৰ চলি আছে মানে ৰাজনীতিক লৈ খোৱা কামোৰা, বা দেশখনত বহুত মানে খেলি মেলি হৈ আছে আৰু কি ক'ম, তো সেইবোৰ দেখিয়ে চাগে মোৰ মনত অকণমান ভাৱ আহিলে যে এই কিছুমান বস্তু যদি আমি অকণমানো যদি আভাস এটা মানে চিৰিয়েলত দিব পাৰোঁ যে পলিটিক্সবোৰ আচলতে কি চলি আছে পলিটিক্সত। মই যে বহুত পলিটিক্স জানো তেনেকুৱা নহয় দেই, তথাপি কিবা এটা যিখিনি জানো মই অকণমান মানে সেইখিনি চিৰিয়েলৰ মাধ্যমেৰে দেখুৱাব বিচাৰিছোঁ পলিটিক্সৰ লগতে। আৰু পলিটিক্সৰ পলিটিক্স যে অকল মানে সমাজখনতে হয় সেইটো নহয়, তাৰ গুৰি আচলতে ঘৰবোৰতো পলিটিক্স চলি থাকে, মই সেইটো বস্তু দেখুৱাব বিচাৰিছোঁ। মানুহৰ সকলোৰে ঘৰত নহয় কিন্তু মেক্সিমাম ঘৰত কিবা নহয় কিবা কোনোবাৰ পলিটিক্স থাকে, সম্পত্তিৰ কাৰণে থাকিব পাৰে বা পঢ়া শুনাক লৈও থাকিব পাৰে, কলেজবোৰতো বিভিন্ন কাৰণত পলিটিক্স, সেইবোৰ মানে ভাবি পেলাই কাৰণে পলিটিক্স আৰু ফেমিলি এই দুয়োটা মানে ইনক্লুড কৰি পেলাই মানে ভালকৈ কিবা এটা লিখিম বুলি ভাবি অগ্নিখনৰ সৃষ্টি হ'ল। একচুৱেলি অগ্নি নামটো দিলে, অগ্নি অগ্নি সঁচাৰ্থত আমি জানো জুই, ইয়াৰ মানে নামটো যে দিলে এইটো অগ্নি নামটো কেনেকৈ দিলে, মানে ভাৱটো কি হ'লে যে এইটো নামে দিয়া যাব, তাৰ আৰু কাহিনীটো নাম দিছে মই জানো, অকণমান জানিব বিচাৰিম অগ্নি নামটো ন। আমি নামৰ ক্ষেত্ৰত মানে মোৰ অগ্নিৰ ধাৰাবাহিকখনৰ ডাইৰেক্টৰ প্ৰণৱ বিবেক মোৰ হাজবেণ্ড হয়, তো আমি দুয়োটাই মানে নাম মানে ভাবি আছোঁ, এই মানে কি নাম দিম এনেকৈ ভাবি আছিলোঁ। তাৰপিছত হঠাতে কিবা মানে এনেকুৱা নাম লাগে যিটো মানে ষ্ট্ৰং ফিলিং আহে, মানুহে মানে শুনি পেলায়, যিহেতুকে কাহিনীটো মানে মই ভাবোঁ আৰু ষ্ট্ৰং হৈছে, অডিয়েঞ্চো মষ্ট প্ৰবেবলি ষ্ট্ৰং বুলিয়ে লৈছে যেন লাগে, যি মানে মানুহৰ মুখৰ পৰা শুনি পেলাই। তো যেতিয়া মানে সেইকাৰণে কাহিনীটো লিখিছিলোঁ, তাৰপিছত মানে ভাবিছিলোঁ যে ষ্ট্ৰং নাম এটা লাগে, তো অগ্নি নামটো মানে মনত আহিল। তো অগ্নি মানে জুই, আৰু ৰাজনীতি বা মানুহৰ ঘৰবোৰতো মানে এই মানে যে জুই মানে জ্বলি থাকে ন, আৰু জুইটোও মানে দুটা অৰ্থত হ'ব পাৰে দেই, অগ্নি জুই দুটা অৰ্থত ব্যৱহাৰ হয়। এটা হ'ল তুমি সেই জুই দি মানুহক পুৰি পেলাই ভস্ম কৰিব পাৰি, আৰু সেই জুইত যেনেকৈ সেই জুইকে তোমাৰ হোম হিচাপে ইউজ কৰা যায়, তো বেয়াবোৰো তাত মানে যা যাব পাৰে। তো মই সেই দুটা মিনিং উলিয়াই পেলাই অগ্নি নামটো ইনক্লুড কৰিছোঁ। তো ইয়াতেতো পজিটিভ কেৰেক্টাৰ নিগেটিভ কেৰেক্টাৰ দুয়োটাই আছে ন, তো ধৰা অদিতি পজিটিভ, প্ৰিয়া পজিটিভ, তাৰপিছত আয়ুষ প্ৰথমতে মানে ঠিক নিগেটিভ নহয়, সি পৰিৱেশত পৰি পেলাই নিগেটিভ হয়, তো তাৰ যিবিলাক
অ'কে অ'কে নহয় নহয় সেই যিটো মানে সেই পজিটিভ নেগেটিভ সেইবিলাক লগ লাগে সিহঁতৰ ঘৰখনত জুই জ্বলা টাইপ মানে কিবা হেৰি ষড়যন্ত্ৰ চলি থাকে ন, কিন্তু লাষ্টত মানে এই ভালৰ সংকট আহি পেলাই যে এই সেইটো মানে হোমযজ্ঞ টাইপ হৈ যায়, মানে ভাল পজিটিভ হৈ যায় সেই বস্তুটো মানে আছে আৰু। সঁচাকৈ মানে খুব সুন্দৰ অৰ্থ আমি বুজি পালোঁ অগ্নিৰ সঁচা অৰ্থটো কিনো বাৰু। আৰু বাই নিজে ইমান সুন্দৰকৈ লিখিছে, ইমান সুন্দৰকৈ কাহিনী উপহাৰ দিছে দৰ্শকক, আৰু এনেকুৱা ধৰণৰ উপহাৰ আৰু লাগিব দৰ্শকক, আৰু বিচাৰিব, কাৰণ অগ্নিয়ে অলৰেডি দৰ্শকে পূৰা আদৰি লৈছে ইতিমধ্যে, আৰু বহুত আহিব লগা আছে, আৰু বহুত ছাছপেঞ্চ আৰু বহুত ভাল ভাল এপিছ'ড আহিব লগা আছে, দেখিব লগা আছে। অলৰেডি মোক বায়ে মোক কৈছে ইণ্টাৰভিউ লোৱাৰ আগতে, আৰু মই বিশ্বাস দৰ্শকে আদৰি ল'ব সেই ধাৰাবাহিকখন। আৰু মই এটা কথাই ক'ম, আপোনাৰ আৰু পৰিকল্পনা কি আছে, মানে অগ্নিৰ পৰৱৰ্তী পৰিকল্পনা কি আছে? পৰৱৰ্তী বুলি ক'লে এতিয়াই আচলতে আজিকালি মানে এতিয়া তৎক্ষণাতে এতিয়া ক'বৰ মন নাই, আছে বহুত পৰিকল্পনা আছে চিনেমাৰ ওপৰত, মানে স্ক্ৰিপ্ট চলি আছে মানে, কিন্তু নোহোৱালৈকে মানে মই এতিয়া মানে ডিছক্লোজ কৰিব বিচৰা নাই। তাৰোপৰি আৰু নেক্সট চিৰিয়েল আকৌ হ'ব, সেইটোৱে আৰু এতিয়া মই গোটেই মানে ক'ব খুলিব বিচৰা নাই মানে। চ' আমি বিচাৰোঁ এটাই, যাতে দৰ্শকে আজি যেনেকৈ অগ্নিখন আদৰি লৈছে ধাৰাবাহিকখন, তেনেকৈ আদৰি লৈছিলে অভিমানখন, ঠিক তেনেকৈ বাইদেউ যি যি কাম কৰিব, যি যি স্ক্ৰিপ্ট লিখিব, দৰ্শকৰ কাৰণে এটা মেছেজ দিব তাৰ জৰিয়তে। আপোনালোকে চাই থাকক বাইদেউৰ লিখনি, বাইদেউৰ যি যি ধাৰাবাহিকৰ কাহিনী আছে। মই নামটো সঁচাকৈ আজি আমাৰ মোৰ কাৰণে আজি সৌভাগ্যৰ কথা যে এজন ব্যক্তিৰ লগত আজি মই ইণ্টাৰভিউ ল'ব পাৰিছোঁ, আৰু সেইখিনি সময় দিলে বাইদেউ তেওঁৰ মাজৰ পৰা। মই শেষত কি ক'ম আৰু, ধন্যবাদ জ্ঞাপন কৰিছোঁ ইমানখিনি মানে সুন্দৰভাৱে আমি আপুনি কথাখিনি ক'লে, সঁচাকৈ বহুত ভাল লাগিলে। আপোনাকো ধন্যবাদ, আমাৰ অগ্নিৰ ছেটত আহিছে আজি, আমাৰ বিষয়ে ৰাইজক জনাইছে, ধন্যবাদ। তাৰোপৰি আজি ৰাইজক ক'ব বিচাৰোঁ যে আপোনালোকে অগ্নি ধাৰাবাহিকখন চাব আৰু আগলৈ চাই থাকক, নিশ্চয় আশা কৰিছোঁ ভাল পাব, বেয়া নাপায়। খুব সুন্দৰ, খুব সুন্দৰ। আৰু মোৰ ফালৰ পৰা কৈছোঁ অগ্নিখন আপোনালোকে চাই থাকক যেনেকৈ চাই আছে, আৰু খুব সুন্দৰ সুন্দৰ এপিছ'ড আহি আছে, ছাছপেঞ্চ ধৰ্মীয় এপিছ'ড আহি আছে, চাই থাকক কেৱল আপোনালোকে অগ্নিখন। আৰু শেষত মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, আৰু ফুলফিল ইয়ৰ ড্ৰিম, আমাৰ যি যি ভাল ভাল যি যি নতুন নতুন ভিডিঅ' আহি আছে ইণ্টাৰভিউ পাই থাকিব। ধন্যবাদ জ্ঞাপন কৰিছোঁ, বাকী ধন্যবাদ জ্ঞাপন কৰিছোঁ।